हाय फ्रेंड्स, गुड मॉर्निंग, वेलकम बैक टू माय चैनल वंदनास ऑल हॉबीज। आशा करिछो आपनलोक सकलो भाले आसे, आमियो भाले कुखले आसो। अहाकालि जिहेतु काटि बिहु आरो ब्लगटुर पुनप्रथमे सकलोके काटि बिहु शुभेच्छा जासिलु। आजि उरुका आरो आमार अहोमियार नियम अनुसरि आजि आमि मास माने कि भातर लगत आजि मास खाम। गतिके मिस्टारे मास अलप आनिसे आरो तेउ काटा मासे आनिसे माने सन्डा मास काटि आनिसे आरो खोर खोर मास अलप आनिसे भांगन मास तेउ बासिबो। मय इमान भालकै बासिबो ना जानु कारण मय बठिथे बासिबो जानु। तेउ साकु पाटेरे बासिबो, बठि जेहेतु नाय माने जुगार करा नाय बठि। আৰু আপোনালোকে বাৰু বিহু বুলি কি যোগাৰ পাতি কৰিছে কমেণ্টত কমেণ্ট কৰি জনাব। আৰু আজি উৰুকা বুলি পিঠা পনা কিবা কিবি বনোৱা হয়, কিন্তু মোৰ বৰা চাউল মানে আমাৰ ঘৰত এতিয়া বৰ্তমান বৰা চাউল মিঠৈ তিল নাই, সেইটো কাৰণে বেলেগ কেক মিঠাই এনেকৈ বনাম। আৰু কি কি বনাওঁ অলপ অলপকৈ আপোনালোকক দেখাম। আৰু মই এতিয়া ৰাতিপুৱা আপোনালোকক স্বাগতম জনাই লৈছোঁ। এতিয়া মই ব্ৰেকফাষ্ট বনাম, তাৰে অকণমান দেখাই দিম কি বনাওঁ। আৰু আজি মানে মই কথা পাতিবলৈ সময় নাপামেই চাগে আপোনালোকৰ লগত, কাৰণ মানে কি সোনকালে ভাত পানী বনায়। 3 মান বজাত আমাৰ কেম্পাছত এখন মিটিং আছে আৰু মই মিটিঙত যাম। যদি পাৰোঁ অকণমান দেখাই দিম, মানে যেতিয়া আহোঁ, মিটিঙত থাকোঁতেতো ভিডিঅ' কৰিব নোৱাৰিম, যেতিয়া আহিম তেতিয়া অকণমান আপোনালোকক দেখাই দিম। আৰু ঠিক আছে, তেনেহ'লে আশা কৰিছোঁ আপোনালোকে সম্পূৰ্ণ ব্লগটো চাব আৰু চাই যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে যিটো বেল আইকন থাকে মানে ঘণ্টা থাকে প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ নেক্সট আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকে। তেনেহ'লে আৰম্ভ কৰোঁ মোৰ ব্লগটো। আজি ব্ৰেকফাষ্টত মই আটাৰ দোচা বনাম আৰু আটাৰ দোচাৰ লগত মই কণী এড কৰিম। আগতে আটাৰ দোচাৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰি থৈছোঁ, মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম। আটাৰ দোচা মই এইটো বেটাৰ ৰেডি কৰি লৈছোঁ, আটা, দৈ আৰু চুজি আৰু বেকিং পাউডাৰ অকণমান এনেকৈ কৰি মই বেটাৰটো ৰেডি কৰি লওঁ আৰু অকণমান ৰিফাইন তেল দিছোঁ। তাৰপিছত তাতে মই বেটাৰখিনি এনেকৈ অলপ বহলাই দিছোঁ। আপোনালোকেও এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, বহুত সোৱাদ হয় খাবলৈ। আৰু অকণমান মানে 1-2 মিনিটৰ পিছতে মই লুটিয়াই দিলোঁ এনেকৈ। আৰু এতিয়া মই ইয়াতে এটা কণী ভাঙি দিম। কণীটো মই এই আটাৰ দোচাটোৰ ওপৰতে এনেকৈ দি দিলোঁ। আপোনালোকে যদি বনায় তেনেহ'লে কণীটো বেলেগকৈ বেলেগ বাতি এটাত ভাঙি লৈ মানে যি মছলা দিব বিচাৰে সেইবিলাক আপোনালোকে তাৰ কণীখিনিৰ লগতে ফেটি ল'ব পাৰে। মই এনেকৈ ডাইৰেক্ট দি দিছোঁ কণীটো আটাৰ দোচাটোৰ ওপৰত আৰু ভালকৈ সানি দিছোঁ। আৰু ইয়াতে মই অকণমান নিমখ দিছোঁ আৰু অকণমান গৰম মছলা দিছোঁ, মানে ভাল লাগে খাবলৈ। আৰু অকণমান মানে জলকীয়া পাউডাৰ দি দিছোঁ, গুড়া জলকীয়া পাউডাৰ দি দিছোঁ আৰু ভালকৈ মিহলাই দিছোঁ এনেকৈ ইয়াতে। যিহেতু মই খৰখেদাকৈ কাম কৰোঁ গতিকে মই যি নিজৰ সুবিধা অনুসৰিয়ে কামবিলাক কৰোঁ। মই আকৌ বেলেগ বাতি মানে বাচন মানে হেৰি কৰি বাচনত মই কণীখিনি ফেটি লোৱা নাই, এনেকৈ ডাইৰেক্ট দি এনেকৈ বনাই ল'লোঁ। আপোনালোকে দেখিলেই, এয়া দেখিছেনে ইমান ধুনীয়া, মানে দেখিবলৈও ধুনীয়া লাগে আৰু খাবলৈও বহুত টেষ্টি হয়। আপোনালোকে যদি কোনোবাই এইটো ৰেচিপি মানে ট্ৰাই কৰে তেনেহ'লে কেনে হয় কমেণ্ট কৰি জনাব। কিন্তু মই আমি খাই বহুত মানে ভাল পাওঁ এইটো।
মাছখিনি ভাজি হোৱাৰ পিছত মই এয়া কচু আলু আৰু বিলাহীৰ তৰকাৰী বনাব লৈছোঁ। তেলত মই এয়া পিঁয়াজ আৰু তেজপাত দি ভাজি লৈছোঁ। ইয়াতে মিঠি গুটি জিৰা অজবাইন দিছোঁ আৰু এনেকৈ ভালকৈ ভাজি লৈছোঁ। লোৱাৰ পিছত মই আলু আৰু কচু বইল কৰি লৈছিলোঁ। কচু মানে বেছি নাছিলে, ডাঙৰকৈ কচু এটা আছিলে আৰু কচুটো আৰু আলু বইল কৰি বাকলিখিনি গুচাই মই এতিয়া এনেকৈ ভাজি লৈছোঁ। তাৰপিছত হালধি নিমখ সোৱাদ অনুসৰি দি লৈছোঁ আৰু ইয়াতে এতিয়াহে মই বিলাহী দিম। বিলাহী আৰু জলকীয়া কাটি দিছোঁ আৰু গৰম মছলা ধনিয়া পাউডাৰ এনেকৈ দি মই গৰম পানীত ঢালি দিছোঁ। গৰম পানী ঢালি মই অলপমান ঢাকি ৰাখিলোঁ আৰু যেতিয়া ভালকৈ উতলিছে মানে বিলাহীখিনিও অলপ সিজা নিচিনা হৈছে তেতিয়া মই মাছ ভাজি ৰখা মাছ দি দিছোঁ এয়া। আৰু এইখন তৰকাৰী খাবলৈ বহুত সোৱাদ হয়। আপোনালোকে যদি বনাই খোৱা নাই আজিলৈকে তেনেহ'লে বনাই খাবচোন, বহুত টেষ্টি লাগে খাবলৈ। বিলাহী নাথাকিলে নেমু দিব পাৰি, নেমুৰ ৰসো দিব পাৰি। আজি বিহু উৰুকা বুলি এনেকৈ আজি খালোঁ আমি। হাই ফ্ৰেণ্ডছ, গুড ইভিনিং। আমি এয়া মিটিঙৰ পৰা আহি আছোঁ। মই মিটিঙত যোৱাৰ সময়ত আপোনালোকক মাত দিবলৈ সময় নহ'লে সেইকাৰণে আহি থাকোঁতে ভাবিলোঁ কেমেৰা অন কৰোঁ। এয়া মোৰ মানে আমাৰ অসমৰ এয়া নামটো হয় দিব্যা। আমাৰ কাষতে কাষৰ কোৱাৰ্টাৰতে থাকে, অসমৰ বৰপেটাত ঘৰ আৰু মোৰ ছাবস্ক্ৰাইবাৰ হয়। আজি মিটিঙত বহুত ভাল লাগিলে আৰু আমি দুয়োজনীয়ে কথা পাতি আহিছোঁ কিমান ভাল লাগিছে আৰু মানে ওলাই গৈ ভাল লাগিছে, সকলোকে লগ পালোঁ মিটিঙত, তাকে আমি কথা পাতি আহিছোঁ। আৰু মই ভণ্টি পাতি লৈছোঁ এই তাইক, মই বহুত মৰম কৰোঁ, বহুত ভাল পাওঁ আৰু দিব্যায়ো মোক বহুত মৰম কৰে, বহুত ভাল পায়। তাৰপিছত এয়া আহি আছোঁ ঘৰলৈ এতিয়া আৰু মই ৰুম পালোঁহি। ছোৱালীহঁতে বা কি কৰি আছে, সোণামণি শুই আছিলে সেইকাৰণে সোণামণিক মই এৰি থৈ গৈছিলোঁ কাৰণ কোৱাৰ্টাৰৰ পৰা বেছি দূৰত নাছিলে, মিটিংখন গ্ৰাউণ্ডত হৈছিলে। আৰু সোণামণিয়ে মই মিটিঙৰ পৰা অহাৰ পিছত মিষ্টাৰে ছোৱালীহঁতক অকণমান ওলাই লৈ গৈছিলে মানে কেণ্টিনলৈ আৰু কেণ্টিনৰ পৰা এয়া আইচক্ৰীম আনিছে। বহুত দিনৰ মূৰত আইচক্ৰীম খাব পাই সিহঁতে বহুত ফূৰ্তি পাইছে আৰু এয়া ময়ো খাইছোঁ। ময়ো বহুত ভাল পাওঁ আইচক্ৰীম খাই, বহুত ভাল লাগিছে, বহুত টেষ্টি হয় আমুল আইচক্ৰীম। আজি উৰুকা বুলি পিঠা পনা বনাব লাগে কিন্তু সময় নহ'লেই, মানে মই নাৰিকলৰ লাড়ু কেইটামানো বনাম বুলি নাৰিকল দুটা অনাই ৰাখিছিলোঁ কিন্তু সময় নোহোৱাৰ কাৰণে এয়া কেককে বনালোঁ জলদি জলদি ৰাতিপুৱাৰ খাবৰ কাৰণে। আৰু ছোৱালীহঁতেও ভোক লাগিছে বুলি কৈ আছিলে, মিটিঙৰ পৰা আহোঁতে দেৰি হ'ল সেইটো কাৰণে কেককে বনালোঁ এটা। তাৰপিছত এয়া কাটি কৰি ৰাখিছোঁ, আধা এতিয়া খাম আৰু ৰাতিপুৱাৰ কাৰণে আধা ৰাখিছোঁ। কেকটো ৰেচিপি আগতে শ্বেয়াৰ কৰি থৈছোঁ, কাষ্টাৰ্ড পাউডাৰ দি বনাইছোঁ আৰু মই কাষ্টাৰ্ড পাউডাৰ কেক মানে কাষ্টাৰ্ড পাউডাৰ দি কেনেকৈ কেক বনাওঁ সেইটো ৰেচিপি আপোনালোকৰ লগত আগতে শ্বেয়াৰ কৰিছিলোঁ কাৰণে আজি নকৰিলোঁ। আৰু মই লিংকটো মানে সেই ৰেচিপিটোৰ এই কেকটোৰ ৰেচিপিটোৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব। আৰু কেকটো বহুত টেষ্টি লাগে মানে খাবলৈ, কাষ্টাৰ্ড পাউডাৰ দিলে বহুত টেষ্টি হয় খাবলৈ।
ভাত পানী বনাই উঠি মই ভাবিলোঁ বিহু বুলি মানে একো বনোৱা নাই যিহেতু গতিকে একে অতি সহজতে বনাব পৰা বস্তু এটা বনাওঁ মানে মিঠাই এটা আৰু আমি সকলোৱে জানো পেৰা পেৰাটো মানে বহুত টেষ্টি লাগে খাবলৈ সেইকাৰণে আৰু সহজতে হয় সেইকাৰণে মই তিনি পোৱা গাখীৰ লৈছোঁ মানে এক লিটাৰ লোৱা নাই আৰু তিনি পোৱা গাখীৰ লৈছোঁ মানে এক পোৱা বটলৰ আমুল গাখীৰ থাকে যে সেই তিনিটা বটল লৈছোঁ আৰু তিনিটা বটলৰ গাখীৰ কেৰাহী এখনত এনেকৈ মানে গেছৰ ফ্লেম এবাৰ বেছি কৰি এবাৰ কম কৰি এনেকৈ উতলাই উতলাই মই এইখিনি ৰেডি কৰিলোঁ বহুত টাইম উতলাই দিয়াৰ পিছত গাখীৰটো এনেকৈ গোটা বান্ধি যায় আৰু পেৰাটো খাবলৈ ভাল লাগে এয়া পেৰা বনাবৰ কাৰণে ৰেডি হৈছে আৰু আৰু ইয়াতে মই বেলেগ মাত্ৰ ইলাচি দুটামান দি দিছিলোঁ ইলাচি পাউডাৰ দিব লাগে ইলাচি পাউডাৰ নাই সেইকাৰণে ইলাচিকে দিছোঁ চেণ্টটো ভাল লাগে মানে যিটো স্মেল আহে ভাল লাগে ধুনীয়া লাগে আৰু অকণমান চেনি দিলোঁ দি লৈ ভালকৈ মিহলাই ল'লোঁ চেনিটো মই সেই যেতিয়া অলপমান গোটা বান্ধিছিলে তেতিয়াই দিলোঁ আৰু মিঠা হৈয়ে যিহেতু গতিকে বেছি চেনি দিয়া নাই মই আৰু যদি আপোনালোকে ৰেচিপিটো ট্ৰাই কৰে তেনেহ'লে চেনি আপোনালোকে জোখ অনুসৰি দিব আপোনালোকে যদি মিঠা বেছি খায় মিঠা বেছিকৈ দিব পাৰে মই মিঠা বেছি দিয়া নাই অকণমান চেনি দিলোঁ কাৰণ গাখীৰৰ মিঠাটো হৈয়ে যায় এয়া আমাৰ গাখীৰৰ অনলি গাখীৰ আৰু চেনিৰ মানে পেৰা ৰেডি হৈ গ'ল এয়া বহুত টেষ্টি লাগে খাবলৈ অনলি গাখীৰ আৰু চেনিৰ পেৰা এনেকৈ ডিজাইন এটা দি দিলোঁ একেবাৰে কমকৈ হ'ল আৰু কাৰণ তিনি পোৱা গাখীৰত ইমানেই হয় আপোনালোকে বাৰু কাতি বিহু বুলি কি কি যোগাৰ কৰিছে কমেণ্ট বক্সত জনাবচোন মই ইয়াকে কৰিলোঁ কেক আৰু পেৰা বনালোঁ আৰু অহাকালি মানে বিহুৰ দিনা যদি সময় পাওঁ তেনেহ'লে নাৰিকলৰ লাড়ু বনাম আৰু পাৰোঁ যদি ৰেচিপিটো শ্বেয়াৰ কৰিম মোৰ মিষ্টাৰে আজি বহুত হেল্পফুল কাম এটা কৰি দিলে মানে মোৰ বহুত সুবিধামূলক কাম এটা কৰিলে কাৰণ ক'ত জালুক আছে ক'ত জিৰা আছে এনেকৈ মানে পেকেটতে থাকে বা পেকেটবিলাক এটা টেমাতে একেলগে ভৰাই ৰাখিছিলোঁ তাৰপিছত আমুল গাখীৰৰ টেমাবিলাক যে মই ৰাখি যাওঁ মানে ধুই পখালি ভালকৈ শুকাই কৰি তেওঁ জিৰা জালুকবিলাক ভৰাই দিলে আৰু জোতাৰ এইটো মানে জোতাৰ পেকেট হয় যোৱাকালি ছোৱালীৰ কাৰণে চেণ্ডেল অনা গৈছিলে ফ্লাইটৰ আৰু এয়া সেই জোতাৰ পেকেটটোকে কাটি এনেকৈ লগাই দিলে আপোনালোকে কেনেকুৱা দেখিছে কমেণ্ট কৰি জনাবচোন আমি বিহু বুলি সকলো চাফ চিকুণ কৰোঁৱেই বহুত দিন এয়া প্লাষ্টিকৰ ফুলখিনি ধোৱা নাছিলোঁ আৰু এলান্ধু লাগি আছিলে আজি ধুই দিয়া গ'ল আৰু ৰ'দৰ পৰা মানে শুকাই কৰি অনাৰ পিছত এয়া ছোৱালীয়ে ভিডিঅ' বনালে দেখিবলৈ ইমান মৰম লাগিছে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আজিৰ ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ আৰু ব্লগটো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু তেনেহ'লে আজিলৈ আহোঁ পুনৰ আহি আছোঁ নতুন ভিডিঅ' এটালৈ তেতিয়ালৈকে সকলো ভালে কুশলে থাকে যেন বাই বাই ফ্ৰেণ্ডছ বাই বাই